Hello guys, welcome back to another vlog. So jeneka apnake koisilu jua kali ami kopili gisilo to ami koisilu je guys Meghalaya jam Krangshuri waterfall nole eco park to decide hoi gise je ami Krangshuri waterfall jam to finally etia mane lokhra pora research kora nasilo je camera to kiba hoi gisil gom poa nasilo on hoa nasil so etia mane battery setri khuli ekdom bhalke thik korilo to etia lahe lahe khana para palo etia to guys khana para moi fill up korim aro guys কিমান বাজেটত যাব পালো আমি সো হেতু আপোনালোক জনাম যে কি মানে কি লৈ যাব লাগে আপোনালোক সব দেখাই দিম মই কৈ দিম তো বলক যাই থাকো এটা খানাপাৰা পালো তাৰ পিছত আমি ফিল আপ কৰিম তাৰ পিছত গাইজ মাজত অলপ কতবা ৰখি কিনি চাহ খাম এই মাতো টাইম হল গাইজ এতিয়া আপোনাৰ 8টা বাজিবহি এতিয়া মানে 7:40 হৈ আছে তো গাইজ হেতুৰ কাৰণে বহুত দেৰি হৈ গ'ল লগৰ কাৰণে লগৰটো কয় যাম বুলি কয় তাৰ পিছত এতিয়া নাযাও বুলি কৈছে তো তাৰ কাৰণে ৰখি দেৰি হৈ গ'ল কি স্পীডত গাড়ী আহে ৰে ভাই নজৰ হতি দুৰ্ঘটনা ঘটি একদম তো গাইজ পেট্ৰল পাম্প পালো ফিল আপ কৰিলো ধামধুম আৰু ফটাফট আমি কিবা খাই ওলাই যাওঁ 750 তো গাইজ আমি পেট্ৰল পাম্প ওচৰতে চাহ খালোঁ আৰু ইয়াৰ পৰা ওলাওঁ আৰু মই ট্ৰিপটো জিৰ' কৰিছোঁ বাইকৰ আৰু এটা কথা গাইজ আপোনালোকক কৈ দিলোঁ 750 তেল ভৰাইছোঁ আৰু গাইজ আপোনালোকক যদি বেছিকৈ লাগে তাতে তো চব জনাই দিম কি কৰিব লাগে কি নাই তো বলক গৈ আছোঁ তো গাইজ ফাইনেলি আমি সোমাই গ'লোঁ যোৰাবাটৰ শ্বিলঙৰ ৰাস্তাত সোমাই গ'লোঁ আৰু ইয়াৰ পৰা 160 কিলোমিটাৰ আছে ক্ৰাংছুৰি আৰু ওয়েদাৰ চাই তো গম লাগি আছে যে সঁচাই বৰষুণ দিবই নিশ্চয় আছে তো ৰেইনকোট চব আনা হৈছে চব আমাৰ মাজত আমি অলপ 80 কিলোমিটাৰ ৰাইড কৰি কিনি গাইজ আমি কিবা নাস্তা কৰিম তাৰপিছত ফটাফট ওলাই যাম আৰু কি যাওঁতে মিনিমামটো 160 কিলোমিটাৰ ইয়াৰ পৰা দেখাই আছে তো মোৰ হিচাপত আপোনাৰ 3 ঘণ্টা ধৰি লওক মানে আৰু ট্ৰাফিক পালে আৰু দিগদাৰে হৈ যাব শ্বিলং সোমাব পাৰিম বাট শ্বিলং সেইটো ৰাস্তা দি নাযাওঁ আমি সেইটো ৰাস্তা দি বহুত তেৰা মেৰা তো আমি চিধা ওলাই যাম ইয়াৰ পৰা আৰু ইয়াৰ পৰা পুৰা 100 কিলোমিটাৰ আছে আৰু গাইজ চাওক না যেতিয়া আমি ভাবছোঁ যে বৰষুণ দিব যেতিয়া ভাবিছোঁ যে বৰষুণ দিব বৰষুণ দিয়া নাই আৰু এনে বৰষুণ দিয়ে 2 দিন আহিছোঁ মেঘালয় তাৰ আগত সেইদিনা বৰষুণ দিছে গাইজ আৰু আজি চাওক পুৰা ৰ'দ গৰম লাগি আছে তো আজি অলপ বেলেগ ৰাস্তা হাইৱে হৈ যাম সেইটো ৰাস্তা দি নাযাওঁ বহুত মানে তেৰা মেৰা একদম আৰু দিগদাৰ পৰে তো আমি ডাইৰেক্ট হাইৱে ধৰি লৈছোঁ তো ইয়াৰ পৰা 100 কিলোমিটাৰ আছে গাইজ চাওঁ এতিয়া কি চিন হয় একদম While I was in the mall, walking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I am playing by your rules. Everything look better with a view. While I was in the mall, walking around acting right now. পুৰি গৈছোঁ একদম মানে পিঠি বিষাই গৈছে তো অলপ আৰু ৰখিলোঁ ইয়াতে আৰু ইয়াৰ পৰা গাইজ আপোনালোকে চালে ৰাস্তাখিনি আৰু তো গাইজ একেবাৰে লগ ধৰোঁ ক্ৰাংছুৰি ৱাটাৰফল কিয় কি গাইজ ইয়াৰ পৰা যদি মই পিকআপত নচলাওঁ গাড়ী তো আমাৰ বহুত লেট হৈ যাব তো গাইজ আমি আৰু এক জেগাত ৰখিলোঁ কি ধুনীয়া ৰাস্তা মানে একদম টাৰ্ণিংটো চাওক না ইয়াত ট্ৰাকটো আহি আছে একদম এনেকুৱা একদম টাৰ্ণিং লৈ আহি আছে পুৰা একদম লাহে গাইজ ইয়াৰ পৰা 60 কিলোমিটাৰ আছে আৰু বেছি টাইম নাই আৰু এইটো চাওক না কি ধুনীয়া এটা ভিউ মজাতে আপোনাৰ ক্ৰাংছুৰি 29 কিলোমিটাৰ আৰু ডাউকি হ'ল 58 কিলোমিটাৰ ইয়াৰ পৰা তো আমি সোমালোঁ এতিয়া Everything look better with a view. While I was in the mall, fucking around acting right now. I ain't tryna tell you what to do, we're tryna play it cool. Baby, I ain't playing by your rules. Everything look better with a view.
তো গাইজ আপোনালোকে তেতিয়ালৈকে চিনেমেটিক শ্বট চাওক, ধুনীয়াকৈ ভিউ চাওক। মই গা ধুবলৈ গৈ আছোঁ, তো তাড়াতাড়ি গা ধুওঁ আৰু। আপোনালোকে চিনেমেটিক শ্বটটো দেখা পালে, ইমান ধুনীয়া ভিউ, ৱাটাৰফল, গা চা ধুলোঁ, এনজয় কৰিলোঁ। বহুত টাইম এতিয়া ৰখিলোঁ, এতিয়া অলমষ্ট টাইম গাইজ আপোনাৰ 3:30 হৈ আছে, আৰু আমাৰ ঘৰত যাওঁতে আৰু টাইম হৈ যাব। আৰু একবাৰ আপোনালোকে ওপৰৰ পৰা ভিউ দেখাই দিম মই। তো এইটোৱে গাইজ, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ জৰুৰ কৰিব। তো গাইজ আমি ইয়াৰ পৰা ওলাওঁ, আকৌ তাড়াতাড়ি ওলাই যাওঁ ইয়াৰ পৰা, আৰু বেছি দেৰি নকৰোঁ, কি আকৌ আমি 164 কিলোমিটাৰ আকৌ যাব লাগিব ঘৰৰ কাৰণে। আপোনালোকক ওপৰৰ পৰাও ভিডিঅ' খাই দিম মই মজাকৈ। তো বলক গৈ আছোঁ। তো গাইজ চাওক ওপৰৰ পৰা ভিউ কেনেকুৱা লাগে। চ' গাইজ আপোনালোকে ওপৰৰ পৰা চালে কি ধুনীয়া এটা ভিউ মজাকৈ। তো ইয়াতে আমি আৰু দুটামান ফটো ক্লিক কৰিম আৰু ওলাই যাম ইয়াৰ পৰা। গাইজ আৰু একবাৰ ক'লোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ জৰুৰ কৰিব। বাই বাই, টাটা।